থাক, এখানে সে মোর বিল, মোর শপিং ব্যাগস, এয়া এই, তারপিছত এটা এইটো, এইটো যে কেনেকুৱা ধুনীয়া, আই একচুয়েলি মই ফৰএভাৰ 21 ৰ সেইদিনাখন চাওক, এইখন হৈছে মোৰ বিল। সো ৱেলকাম বেক টু মাই চেনেল। আজি মই আপোনালোকক দেখুৱাম, মানে মই বহুত দিনৰ পৰা ভাবি আছিলোঁ ভিডিঅ'টো কৰিম কৰিম। বহুত দিন মানে কি হ'ল, অলপ দিন আগতে মই শ্বপিং কৰিব গৈছিলোঁ আৰু যিহেতু মোৰ আনবক্সিং ভিডিঅ'টো আপোনালোকে বিৰাট বেছি ভাল পালে, মানে মই কমেণ্ট পাইছোঁ, তেনেকৈ মই গম পাইছোঁ আৰু যিসকলক মই লগ পাইছোঁ তেওঁলোকেও কৈছে যে আনবক্সিং ভিডিঅ' নিচিনা আৰু ভিডিঅ' লাগে বা, তো সেইকাৰণে মই ভাবিলোঁ যে এইটো এটা কাইণ্ড অফ আনবক্সিং ভিডিঅ' নিচিনাই হ'ব। সো এইখন মোৰ হৈছে বিল, মানে ৰিচেণ্ট মই শ্বপিং কৰা এখন বিল, আৰু এখন বিল আছিলে এনেকুৱা যিখন মই হেৰুৱালোঁ। আৰু মোৰ নিচিনাকৈ কোনে কোনে বিল হেৰুৱাই দিয়ে বাৰু কওকচোন, মানে লগে লগে ৰিচিপ্ট বিল এইবিলাক মই একদম বিৰাট হেৰুৱাৰ উস্তাদ। এনিৱেজ, পিছফালে দেখিছে এইখিনি মোৰ শ্বপিং বেগছ, এয়া এইবিলাক চাওক, এইয়া শ্বপিং, গোটেই শ্বপিং এইবিলাক গোটেই একদম ফালি গৈছেগৈ, মানে ঘৰবোৰৰ হ'ব। আৰু এইকেইটাও আপোনালোকৰ লগত দেখুৱাম, শ্বেয়াৰ কৰিম। সেইকাৰণে মই বহুদিন হ'ল শ্বুটিঙৰ কাৰণে আচলতে ভিডিঅ'টো বনাব পৰা নাছিলোঁ, আজি অফ যিহেতু মই ভাবিছোঁ যে আপোনালোকক এই ভিডিঅ'টো দেখুৱাম, তাৰপিছত মই নিজে জেগাত জাপি পেলাই থৈ দিম, নহ'লে জাপাও হোৱা নাছিলে, এনেকৈ থৈ দিছোঁ। চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। চ' ফাৰ্ষ্ট এতিয়া মই এইটো প্ৰায় ষ্টাৰ্ট কৰোঁ, কাৰণ ইয়াত মোৰ বহুত বেছি বটল নাই, ইয়াত কাপোৰ নাই অৱশ্যে, ইয়াত আছে মোৰ এই বটল এটা আনিছিলোঁ, এইটো ইমান ধুনীয়া ন বটলটো চাওক, বিৰাট ধুনীয়া। তাৰপিছত এটা আনিছোঁ, এইটো এইটো কি হয় জানো, অ' এইটো মানে এই যে ব্ৰাছ কলগেট এইবিলাক যে থ'ব পাৰি যে, সেইটো হয়, মই নিজেও খোলাই নাই, অলপ বেলেগ ধৰণৰ চাওক, ভাল লাগিছেনে, এইটো ব্ৰাছ হোল্ডাৰ এটা। তাৰপিছত আনিছিলোঁ তাৰপিছত এইটো আনিলোঁ এটা পাছপৰ্ট হোল্ডাৰ, এইটো মোৰ বহুত মৰম লাগিছে বেগটো, এবাৰ খুলি পেলাই আপোনালোকক দেখুৱাই দিওঁ বাৰু, দেখিছে মই অনাৰ পিছৰ পৰা খোলাই নাই দিলোঁ, মানে একদম ডাইৰেক্ট আপোনালোকক দেখুৱাম বুলি থৈ দিছে, ইয়াত মৰম লগা ন পিংক কালাৰ, এইটো পাছপৰ্ট হোল্ডাৰ হয়, লগতে দুখন, অঁ এখন পাছপৰ্ট হোল্ডাৰে হয়, কাৰ্ড নাই, কাৰ্ডৰ একো চিষ্টেম নাই, অকল পাছপৰ্ট কাটি দিয়ে। তাৰপিছত এনেকৈ দেখুৱাবলগীয়া হিচাপে একো নাই, এনেই ৱাইপছ আনিছিলোঁ, এইটো এটা আনিছিলোঁ ৱাইপ, আৰু লগতে এয়া আনিছিলোঁ ইয়াৰিংছ, কালাৰফুল ইয়াৰিংছ, ইয়াত ধুনীয়া নিয়ন গ্ৰীণ আৰু পিংক। এতিয়া আহোঁ কাপোৰলৈ, এয়া মোৰ গোটেই তিনিটা বেগ আছে, এটা এটাকৈ খুলি থাকিম, ফাৰ্ষ্ট এইটো এটা টি শ্বাৰ্ট, কাম কৰিব হা, মই ময়ো কাম কৰি যাম লগতে, এইটো এইটো এটা নৰ্মেল এটা ব্লেক এটা টি শ্বাৰ্ট, এইটো এটা টপ, কেনেকুৱা লাগিছে বাৰু টপটো, ভাল লাগিছেনে, তাৰপিছত তাৰপিছত বহি লওঁ, ফালি গৈছে চব বেগ, ঠিক আছেনে, কাপোৰৰ কোবত মানে এনেকৈ আনোতে মেলোতে, এইটো এটা টপ, টপটো এটা, এইটো টপ মানে তলত ইনাৰ নিচিনা আছে আৰু, আৰু এইটো কাপোৰ একদম ফালিয়ে গৈছে পায়, ফ্ৰক, এইটো কেনেকুৱা লাগিছে ফ্ৰকটো, মৰম লগা ন ফ্ৰকটো, গৰমত পিন্ধিবলৈ বহুত বেছি ভাল হ'ব, ধুনীয়া কালাৰ একদম। এটা লৈছিলোঁ জিন্স, এইটো আৰু এটা লৈছিলোঁ, সেইটো অৱশ্যে মই নোৱাৰিলোঁ ৰ'বলৈ, পিন্ধি দিলোঁ, সেইকাৰণে সেইটো ইয়াত নাই, পাৰ্পল কালাৰ নিচিনা সেইটো কালাৰ। নেক্সট এতিয়া এইটো, এইটো খুলিম,
এইটো এটা ড্রেস, শার্ট টি শার্ট ড্রেস যে, কেনেকুৱা লাগিছে, ভাল লাগিছেনে? তাৰপিছত সেম সেইটোৰ নিচিনাই শ্বৰ্টছ ঘৰত পিন্ধিবৰ কাৰণে, আৰু এটা এইটো কালাৰ মই বিৰাট ভাল পাওঁ, যিহেতু মোৰ নিয়নটো হৈছে ওৱান অফ মাই ফেভৰেট। এইটো এটা, অঁ আৰু ইয়াৰ পৰা মই আৰু দুটা বস্তু উলিয়াই পেলাই পিন্ধিছোঁ, যেনেকৈ মই কৈছোঁ যে পাৰ্পল কালাৰ জিন্সটো পিন্ধিলোঁ, এটা পাৰ্পল চুৱেটাৰ আৰু এটা ৰাণী পিংক কালাৰৰ চুৱেটাৰ এটা, সেই দুটা মই উলিয়ালোঁ, বাকীকেইটা আছে ইয়াত সোমাই থৈ দিছোঁ, এইকেইটা আৰু নৰলোঁ আৰু, এইবোৰ এনেই অলপ ইনাৰ টাইপৰ। এইটো খুব মানে ধুনীয়া লাগিলে মোৰ, এইটো চাওক হোৱাইটত, কেয়াৰফুলি থ'ব লাগিব কাৰণ হোৱাইটবিলাক পটককৈ লেতেৰা হৈ যায়, হোৱাইটবোৰ কিন্তু বহুত বেছি ভাল লাগে, চবতকৈ ভাল লাগে হোৱাইটে, পিন্ধিলেও ভাল লাগে। এনেকুৱা উলেন অলপ মানে কমপ্লিট, এইটো চুৱেটাৰ নহয় বাট অলপমান উলেন টাইপৰ আৰু, মানে এতিয়া অলমষ্ট এপ্ৰিল মে' মানলৈকে পিন্ধিব পাৰিম আৰু, জুন জুলাইতটো বহুত বেছি গৰম হয়, সেইটো ডিপেণ্ড কৰে আৰু কেতিয়ালৈকে পাৰিম পিন্ধিবলৈ। তাৰপিছত ল'লোঁ এটা এইটো শ্বৰ্টছ, যিহেতু এটা গৰম দিন আহি আছে, ব্লেক কালাৰ চবৰ লগত মিলে। এইটো এটা টি শ্বাৰ্ট, কেনেকুৱা লাগিছে, ভাল লাগিছেনে? এইটো এটা টি শ্বাৰ্ট, চব সামাৰ কালেকশ্যন আৰু, এইটো বিৰাট মৰম লগা। কি লিখা আছে, লোকি, ভাল লাগিছেনে, ইমান মৰম লগা নহয় এইটো। তাৰপিছত ল'লোঁ এটা স্কাৰ্ট, এইটো মোৰ স্কাৰ্টটো মোৰ বিৰাট বেছি পচন্দ হৈছে, চাওকচোন ইমান ধুনীয়া হয়, এনেকুৱা স্কাৰ্ট মই বহুত দিনৰ পৰা বিচাৰিছিলোঁ, পকেটো আছে এনেকুৱা স্কাৰ্ট, চ' এইটো ফ্ৰণ্টটো, এইটো হয় এইটো ফ্ৰণ্টটো, ভাল লাগিব ন, এইটো কিবা ব্লেক শ্বাৰ্ট বুটছ এনেকৈ পিন্ধিলে ধুনীয়া লাগিব, কেতিয়াবা পিন্ধিম, ৰীল বনাম। আৰু মোৰ এতিয়া এনেকুৱা হৈছে নহয়, ক'ত ফুৰিব যাম, কাপোৰবিলাক ইমান লোৱা হৈছে, মানে আমাক কাপোৰ দৰকাৰো হয় কিন্তু আমাক বেছিকৈ দৰকাৰ হয় মেখেলা চাদৰ। আৰু এইবাৰ জানেনে মোৰ বাৰ্থডে আহি আছে, সেইকাৰণে মোক বহুতে সোধে বাৰ্থডে আগত, ভাইটি সেইদিনাখন ফোন কৰি পেলাই সুধিছে বাৰ্থডেত কি লাগিব, আৰু কোনোবা কোনোবা যোনে সুধে আৰু মোক বাৰ্থডেত কি লাগিব বুলি, মই চবকে এটা কথাই কওঁ যে বাৰ্থডেত মোক একো কাপোৰ নিদিবি, কাৰণ কাপোৰ ইমানেই আছে যে মোক থ'বলৈ নোহোৱা নিচিনা হৈছে, কাৰণ কিয় আমাক দৰকাৰ হৈ থাকে শ্বুটিঙত, বহুত বেছি দৰকাৰ হয় আৰু চবৰে বেলেগ বেলেগ চখ থাকে। মই আগতেও চাগে কৈছোঁ নেকি, কিছুমানৰ বহুত দামী কিবা এটা ল'বলৈ চখ থাকে, কিবা থাকে, মই সৰোজিনী মাৰ্কেটৰ যিটো মোৰ শ্বপিং ব্লগ সেইটোত আপোনালোকক কৈছোঁ যে মোৰ চখটো হৈছে যে মই মানে কাপোৰ লৈ বহুত বেছি ভাল পাওঁ, কাপোৰ ভাল পাওঁ মানে, চ' সেইকাৰণে এনেকুৱা নহয় যে মোক একেবাৰে মানে হাজাৰ হাজাৰ টকাৰ কিবা ডাঙৰ ব্ৰেণ্ডৰ পৰা একদম কিবা এটা বস্তু মই সেইটোত ছেটিছফাই নহওঁ, মোক মানে একালমান বস্তু যদি মই কিনিব পাৰোঁ বোলে ক'ৰবাত বোলে অকণমান ডিছকাউণ্ট পাইছোঁ, একালমান বস্তু উঠাই আনিছোঁ, মই একদম ভেৰি হেপ্পী, একদম বহুত হেপ্পী হৈ যাওঁ। আৰু সেইকাৰণে মই এবাৰ ভাইটিক কৈছোঁ যে ভাইটি কাপোৰ মই ইমানেই ল'লোঁ ৰিচেণ্টলি, সেইকাৰণে মোক তই এইবিলাক কাপোৰ দিয়াতকৈ মেখেলা চাদৰ দিবি, মই চবকে মেখেলা চাদৰ বিচাৰিছোঁ এইবাৰ, মোৰ বাৰ্থডে গিফ্ট এইবাৰ মেখেলা চাদৰ লাগিব, কাৰণ মোক বেছিকৈ মেখেলা চাদৰেই দৰকাৰ হৈ থাকে শ্বুটিঙত, মেখেলা চাদৰ শ্বুটিঙৰ কাৰণে ক'তো যাবলৈ সময় নাপাওঁ, মই শ্বুটিং নহ'লে মানে মোক ক'তো তেনেকৈ ওলাই নাযাওঁ জানেনে, ঘৰতে থাকি বেছি ভাল পাওঁ। আৰু এটা ল'লোঁ, এইটো এটা ড্ৰেছ, বিৰাট ধুনীয়া এইটো ড্ৰেছটো, মোক খুব ভাল লাগিলে মানে ড্ৰেছটো, চাওক লওঁ অলপমান গাউন টাইপ ড্ৰেছ, ড্ৰেছ এটা, এই এটা যে টপ দেখাইছিলোঁ আপোনালোকক যে, সেই টপটো নিজ দৰেই হয় আৰু, সেইটো যেনিবা টপ আৰু এইটো ড্ৰেছ আৰু ফুল শ্লিভ যিহেতু, কেতিয়াবা পিন্ধিম। চ' এইটো টোপোলা শেষ, ডম হৈ গৈছেগৈ কাপোৰ, আৰু এতিয়া লাষ্ট লাষ্ট বেগ হৈছে এইটো, চ' এইটো বেগত কি কি আছে দেখুৱাম এতিয়া আপোনালোকক। অঁ এইটো আকৌ স্পেচিয়েল কিবা এটা ওলাইছে দেই, কিয় স্পেচিয়েল জানেনে, এইটো মোৰ মৰমতে মোৰ বায়ে গিফ্ট দিছে, সুবাসনা বায়ে,
আপনাকে মরমর শুভাসনা বা মোর মরমর মো খুবই বেশি মরমর শুভাসনা বাই গিফট দিছে মোক এটো বাই এটো দেখি পেলাই একদম বা হেনো ইমান মরম লাগিলে তাৰপিছত মোক দেখুৱাইছে ভিডিও কল কৰি পেলাই মোক চ' বা ইমান ধুনীয়া লাগিছে তাৰপিছত বায়ে আনিছে মই তেতিয়া বাক আমি একেলগে লগ কৰিম বুলি লগ কৰা হোৱাই নাই গানটোৰ পিছত তো এয়া আমাৰ বায়ে দিয়া থেংক ইউ বা যদি ভিডিঅ'টো চাই আছে এইটো দেখুৱাই ল'লো ইয়াতে আছিলে কাৰণে সোমাই তাৰপিছত একদম ওলাইছে এইটো একদম ধুনীয়া ব্ৰাইট চকচকীয়া কেনেকুৱা লাগিছে এইটো অলপ মানে উলেন চুৱেটাৰ টাইপ টপ এটা এইখিনি প্ৰায় মানে উলেন কালেকশ্যনে আছে আৰু এই জেকেটটো মোৰ বিৰাটেই বেছি ধুনীয়া কাৰণ মই এই গম পাইছেনে এইটো চব আৰু এইটো বোথ চাইড হয় হা এইটো বোথ চাইড এটা জেকেট হয় মোৰ বিৰাট বেছি ভাল লাগিলে এটা হোৱাইটত আছিলে এটা ব্লেকত আছিলে আৰু এই হোৱাইট মোৰ ব্লেকটো মানে বেছি ভাল লাগিলে আৰু এই যিটো এইটো এইটো মানে মই বিৰাট বেছি ভাল পাওঁ ঠাণ্ডা কাপোৰবিলাকত এই ফাৰটো যদি ভিতৰত থাকে নহয় বিৰাট এটা উম লাগে আৰু এইটো চব বোথ চাইড হয় এনেকে কৰিও পিন্ধিব পাৰি আৰু এনেকে কৰিও পিন্ধিব পাৰি তাৰপিছত এইটো এটা এইটো একদম লাষ্ট টাইম লওঁকে লৈছোঁ কাৰণ এইটো মানে মোৰ কালাৰটোৰ কাৰণে মোৰ এৰিব মন নগ'লে ইমান মৰম লগা চুৱেটাৰটো চাওক না এতিয়া তাকেহে ভাবি আছোঁ কিনি ল'লোঁ হয় ঠাণ্ডা দিন দেখোন গুচিয়ে গ'লগৈ এইটো চাওক ইমান ধুনীয়া নহয় এনেকৈ কৰিও পিন্ধিব পাৰি এনেকৈ কৰি হাই নেক নিশ্চয়কৈ ইমান ধুনীয়া ন কালাৰটো ইমান মৰম লাগিছে ন আৰু মই মানে য়েল্ল'টো মোৰ ফেভৰেট যে সেইকাৰণে য়েল্ল' নিয়ন এই লাইট বেবি পিংক স্কাই ব্লু লেভেণ্ডাৰ এইকেইটা কালাৰ মানে মই দেখিলে এৰি আহিব নোৱাৰো মানে ছেকেণ্ড থট এটা যায় আৰু লওঁ নেকি বুলি তাৰপিছত এটা এইটো এইটো যে কেনেকুৱা ধুনীয়া একচুৱেলি মই ফৰেভাৰ 21 সেইদিনাখন এইটো দেখি পেলাই বাহিৰৰ পৰা সোমাইছোঁ ইমান ধুনীয়া লাগিছে বহুতে বেয়া পায় একদম চকুত লগা বুলি কয় ইমান চকুত লগা কালাৰ এনেকৈ কয় কিন্তু মোৰ মানে বিৰাট ভাল লাগে এইটো মানে কালাৰটো নিয়ন কালাৰটো মই বিৰাট বেছি ভাল পাওঁ কেনেকুৱা লাগিছে বাৰু ভাল লাগিছেনে এইটো পুৰা অপেন নহয় আৰু অলপ মানে জেকেট হয় বা টপ টাইপ আৰু এনেকৈ সোমাই পেলাই পিন্ধিব পৰা হয় বা ডাইৰেক্ট অপেন নহয় তাৰপিছত এটা লৈছোঁ এইটো ক্ৰপ এটা চুৱেট শ্বাৰ্ট টাইপ ৰেড লৈছোঁহে লৈছোঁ পিন্ধিবলৈ জেগাও নাই কেতিয়ানো পিন্ধি যাব নাজানো আৰু দেই এইকেইটা বাৰু বহুত দিনলৈকে পিন্ধিব পাৰিম বাৰু একো কেছ নাই এইকেইটা কেপ থকা মই বিৰাট ভাল পাওঁ এইকেইটা এনেকুৱা হুডি ক্ৰপ হুডি এটা এইটো লেভেণ্ডাৰ কালাৰ চিম এটা লেভেণ্ডাৰ লৈছোঁ আৰু এটা লৈছোঁ এইটো কালাৰ কেনেকুৱা লাগিছে ভাল লাগিছেনে কোনটো কালাৰ আপোনালোকৰ ভাল লাগিছে ক'ব হা আৰু লাষ্টলি এইটো লৈছোঁ পাউচটো মানে এইটো মোৰ ধৰক কেতিয়াবা লিপষ্টিক কাজল এনেকৈ ভৰাই নিবলৈ ভাল হয় যে ভাল আছিলে বহুত ভাল লাগিছে এইটো মৰম লাগিলে এইটো কালাৰটো মই কৈছোঁ ন লেভেণ্ডাৰ কালাৰ দেখিলে মোৰ ভাল লাগি যায় চ' এইটো এটা লেভেণ্ডাৰ কালাৰ চ' এইটো ল'লোঁ চ' এয়াই আছিলে মোৰ আনবক্সিং আজি আপোনালোকৰ বহুতে মোক কৈ আছিলে মোৰ আগৰ আনবক্সিং ভিডিঅ'টো বহুতে ভাল পাইছে তাতে কমেণ্ট কৰিছিলে আৰু এনেকুৱা ভিডিঅ' বনাব বুলি কৈছিলে সেইকাৰণে ভাবিলোঁ বহুত দিনৰ পৰা থৈ দিছিলোঁ এইখিনি কিনি পালে মানে শ্বুটিঙৰ কাৰণে মই ব্যস্ত হৈ আছিলোঁ ভিডিঅ' বনাব পৰা নাছিলোঁ চ' ভাবিলোঁ যে এদিন দেখুৱাম দেখুৱাই পেলাইহে একেবাৰে সামৰিম চ' আজি আপোনালোকক এতিয়া দেখুৱালোঁ এতিয়া ধুনীয়াকৈ জেকাই জেকাই সামৰিব লাগিব মোৰ নেক্সট কাম চ' ঠিক আছে দাদা ময়ো কামত লাগোঁ আপোনালোকে ইমান সময় মোক দিলে ইমান ধুনীয়াকৈ চালে ভিডিঅ'টো থেংক ইউ চ' মাছ আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে ক'ব বহুতে মোক মেখেলা চাদৰৰ কালেকশ্যন চাম কৈছিলে মোৰ টপৰ কালেকশ্যন এতিয়া মোৰ কি হৈছে জানে মই আপোনালোকক নোকোৱাই হ'লোঁ আৰু বহুতে কৈছে হোম ট'ৰ দিবা হোম ট'ৰ দিম ডেফিনেটলি হোম ট'ৰ দিম এদিন ছাৰপ্ৰাইজিংলি হোম ট'ৰ আহিব ঘপককেই দেখিব অঁ হোম ট'ৰ দিছে দেখোন এনেকৈ বুলি আপোনালোকে দেখিব যিসকলে চাই থাকে চ' প্লিজ চাই থাকিব নোচোৱা হৈ নাযাব আৰু যিসকলে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ওচৰত থকা বেল আইকনটো দবাই দিব যাতে ন'টিফাই হৈ থাকে অ'কে দেন বাই লাভ ইউ অল মুৱা।